হেল্ল' ভৰি ওৱান সকলোকে নমস্কাৰ জনাই পুনৰবাৰ আমি ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি বহুত দিনৰ পাছত এটা ব্লগ ষ্টাৰ্ট কৰিছোঁ ভাবিছোঁ আপোনালোকে মৰম দিব আশীৰ্বাদ কৰিব আজি মই ব্লগটো ষ্টাৰ্ট কৰিছোঁ একদম যাত্ৰা পথত ক'লে আহিছোঁ কি কৰিম সকলোখিনি আপোনালোকক মই দেখাই যাম কণ্টিনিউ কৰি যাব ভিডিঅ'টো আৰু এতিয়া আমি আহি পাইছোঁ এই দীপৰ বিল সকলোৱে নিশ্চয় চিনি পাইছে চাগৈ ঠাইখিনি দেখি খুব ধুনীয়া এটা পৰিৱেশ দীপৰ বিলৰ আৰু মোৰো ভাল লাগিছে দেখি ঠাইখিনি ভাবিলোঁ আপোনালোককো দেখাওঁ যিহেতু মই আগতে দীপৰ বিল কেতিয়াও অহা নাই এতিয়া আহি থাকোঁতে বাটতে যিহেতু দেখিছোঁ দীপৰ বিল আৰু খুব বেছি ভাল লাগিছে ইমান ডাঙৰ নহয় মানে মই শুনি আছিলোঁ দীপৰ বিলৰ কথা যিহেতু বহুত শ্বুটিঙো হয় দীপৰ বিলতে মানে ভিডিঅ'বিলাকত দেখোঁ সেয়া একদম ওচৰৰ পৰা আজি ফাৰ্ষ্ট দেখিছোঁ মানে বহুত ডাঙৰ দেশ সঁচাকৈ মানে ভাবিছে চাগে আপোনালোকে এইজনীয়ে আজিলৈকে দেখা নাই নে সঁচাকৈ মই দেখা নাছিলোঁ মানে এনেকৈ মানে ফ্ৰণ্টৰ পৰা এনে ভিডিঅ'ত দেখিছোঁ মই লাইফ মানে মই আজি দেখিছোঁ এনেকৈ সেইটো কাৰণে ভাবিছোঁ আপোনালোককো দেখাওঁ আপোনালোকে নিশ্চয় দেখিছে আগতে আৰু এতিয়া আমি আহি পালোঁহি পঞ্চৰত্ন দলম ব্ৰহ্মপুত্ৰৰ ওপৰৰ অন্য এখন দলং পঞ্চৰত্ন দলম ইয়াৰো প্ৰাকৃতিক পৰিৱেশ খুব ধুনীয়া আৰু এনেকুৱা ধুনীয়া পৰিৱেশৰ মাজে মাজে আমি আমাৰ যাত্ৰা আৰম্ভ কৰি গৈ আছোঁ আৰু কিয় গৈছোঁ ক'ত আহিছোঁ এতিয়াই কৈ নিদিওঁ আপোনালোকক আপোনালোকে সেইখিনি অকণমান লাহেকৈ গম পাব আৰু বহুত দিনৰ পৰা ভাবি আছিলোঁ আপোনালোকলৈ মই এতিয়া ব্লগ ষ্টাৰ্ট কৰিম ব্লগ পঠিয়াম কিন্তু মানে এই বহুত মানে জমালা আৰু সেইটো কাৰণে ব্লগ দিয়া হোৱা নাছিলে সেইবাবে মানে কথা কেনেকৈ ক'ম কি কি ক'ম মানে মোৰ পাহৰিয়ে গৈছোঁ মানে কেনেকৈ মানে কথা ক'লে ভাল লাগিব আৰু মই কিন্তু কথা কোৱা বৰশৈলীবিলাক নাজানো যেনেকৈ কথা পাতোঁ তেনেকৈ ক'বলৈ চেষ্টা কৰোঁ আপোনালোকে চাই কেনেকুৱা পায় মোক কমেণ্টত জনাব যদি কিবা ভুল হয় সেইটোও লিখিব যে এনেকৈ কৰিবা তেনেকৈ কৰিবা কিন্তু বেয়াকৈ হ'লে নক'ব দেই মানে বেয়া কমেণ্ট দিলে শুনি বৰ বেয়া লাগে এতিয়ালৈকে বাৰু মোক তেনেকুৱা কমেণ্ট কোনো দিয়া নাই হ'লেও নিদিব যদি কিবা ভুল দেখে আপোনালোকে আঙুলিয়াই দিব আৰু দেখিছেনে ব্ৰহ্মপুত্ৰৰ ওপৰত যে মানে পঞ্চত্ন দলং আছে আপোনালোকে সকলোৱে জানে আৰু ইয়াৰো মানে পৰিৱেশটো ইমান ভাল লাগিছে আৰু এনেকৈ আমি আহি আছোঁ আৰু সেয়া একদম খুব বেছি ভাগৰ লাগিছে যিহেতু বহুত দূৰলৈ আহি আছোঁ মানে একদম কিবা লাগি গৈছেগৈ আৰু গৰমো বহুত বেছি আৰু আমাৰ ল'ৰা ছোৱালী মোৰ হাজবেণ্ড আমি এনেকৈ সকলোখিনি আহিছোঁ তাৰপিছতে যিহেতু এতিয়া আমি যি জেগাত গৈ আছোঁ এতিয়া সেই জেগাত কিমান গৰম কি কথা নাজানো অসমততো বহুত গৰম হৈ আছে এতিয়া তাৰপিছত এইফালে দেখিলোঁ মানে ইমানেই ভাল লাগিছে নহয় একদম চবৰ সৈতে নাৰিকল গছ নাৰিকল গছ মই ভিডিঅ' কৰিছিলোঁ পিছে অকণমানেই হ'ল ভিডিঅ' আৰু এনেকৈ আহি আহি বহু ৰাতি হৈ গ'ল আমি আমাৰ মানে নিজৰ যি স্থান মানে গৈ আছোঁ সেই স্থান পোৱাগৈয়ে নাই বহুত ৰাতি হৈ গৈছেগৈ দেখিছেনে একদম ভাগৰে যুগৰে মানে কিনো ভিডিঅ' কৰিম আৰু অৱস্থা উন্নয়ন কিবা লাগি গৈছেগৈ আৰু তাতে আজি কি হ'ল গম পাইছেনে মই মানে জাৰ্ণি কৰিলে বৰকৈ আইলিনাৰ নলগাওঁ মানে আজি আইলিনাৰ লগালোঁ গোটেই আমি চকু মানে ক'লা হৈ গৈছেগৈ মানে আৰু চকু বিশেষকৈ পৰিছে মানে একদম ঘামেই গৈছোঁ যে ঘাম সোমাই গৈছে চকুকেইটা খুব পৰিছে আপুনি ইমান অশান্তি লাগিছে নহয় সেইবাৰ ভাবিছোঁ চকুকেইটা ধুই দিওঁ কিন্তু মানে ইয়াত ধুলে ক'লা হৈ যাব আৰু এনেকৈ সেয়া আহি আছোঁ বিশেষকৈ ভাবিছোঁ ফল মাইনা চাগৈ অকণমান ভাগৰ লাগিছে নেকি পিছে তাৰ ভাগৰ ছাগৰ নাই ধুনীয়াকৈ ফটো মাৰিবলৈ লৈছোঁ বুলি একদম পজহহে দি আছে দেখিছানে আৰু সি ফটো মাৰিবলৈ ল'লে এনেকৈ কিবা আঙুলিকেইটা দি পেলাই কিবা পজ দিয়ে কিন্তু কি পজ নাজানো আৰু মানে ফটো মাৰিবলৈ ল'লে সেই আঙুলিকেইটাহে দিয়ে আগতীয়াকৈ চকু তকু ঢাকি দিয়েগৈ মানে তাৰপিছতে এয়া আহি পেলাই আমি আমাৰ ঠাই পাই গ'লোহি মানে তেনেকুৱা আমি নামিলোঁ আৰু এতিয়া আমি যাম ৰুমলৈ যিহেতু আমি ৰুম বুকিং কৰি থৈছোঁ আগতীয়াকৈ এয়া আমাৰ ৰাইজসকল আমি যিহেতু বহুত মানুহ আহিছোঁ মোৰ ফেমিলিও আহিছে আৰু এতিয়া আমি যাব লাগিব এখন গাড়ীত মানে টমটমেই হওক বা গাড়ীত হওক কিবা এখনত আমি যাব লাগিব ৰুমলৈকে আৰু আপোনালোকক এতিয়া ৰুমত গৈ দেখুৱামগৈ মানে কেনেকুৱা ৰুম লৈছোঁ মানে আপোনালোকক সেইখিনি দেখাম ব'লক যাওঁ এতিয়া সেয়াই আমি পালোঁহি ৰুম এইটোৱেই হ'ল আমাৰ ৰুম আৰু এতিয়া আমি অকণমান ফ্ৰেছ হৈ লওঁ ফ্ৰেছ হৈ মেলি শুম আৰু অলপমান আৰু বিশেষকৈ ক'ত আহিছোঁ এতিয়া কৈ দিওঁ নে নিদিওঁ মই আহিছোঁ কলিকতা ফুৰিবলৈ আৰু এয়া পাই গ'লোহি কলিকতা এতিয়া পূৰা ফুৰাহে কথা নে কি কয় ৰাইজসকল আৰু আপোনালোকক মই ফুৰা ক'ত ক'ত ফুৰিব গৈছোঁ ভিডিঅ' দিবলৈ চেষ্টা কৰিম আপোনালোকে ভিডিঅ'বিলাক চাই থাকিব এইকেইদিন হ'লে ভিডিঅ' মিছ নকৰিব দেই যদি ভিডিঅ' মিছ কৰে ধুনীয়া ধুনীয়া কিন্তু ঠাই মানে চাবলৈ থাকি যাব যিসকলে চোৱা নাই মানে মই চোৱাসকলক কিন্তু কোৱা নাই দেই